হেল্ল' এভৰিৱান, মোৰ অন্য এটি ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। ঠাণ্ডা যিহেতু অকণ পৰিছে, গতিকে অকণমান কিবা এটা স্পাইচি খাবলৈ মন গৈছে। গতিকে ঘৰতে থকা সামগ্ৰীয়ে মই ঝটপটকৈ কিবা এটা স্পাইচি বনাই ল'লোঁ। গতিকে আপোনালোকে দেখিছেই মই কি বনাইছোঁ। গতিকে দেৰি নকৰি আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো ব'লক। প্ৰথমে মই কেৰাহী এটাত তেল অলপ গৰম হ'বলৈ দিলোঁ আৰু গৰম হোৱা তেলখিনিত মই কাটি ৰখা পিঁয়াজখিনি দিলোঁ। পিঁয়াজখিনি এনেদৰে ডিপ ফ্ৰাই কৰিলোঁ আৰু সেইখিনি থৈ পেলাই একেখিনি তেলতে মই এডোখৰ ডালচেনি দিলোঁ আৰু বাকী থকা পিঁয়াজখিনিও দি ল'লোঁ। এইখিনি ৰঙচুৱাকৈ ভাজি লোৱাৰ পিছত ইয়াতে মই আধা কিলো চিকেন দিছোঁ। আপোনালোকে 1 কেজি দিব পাৰে। মোৰ যিহেতু মানুহ কম, গতিকে মই আধা কেজি চিকেনেই লৈছোঁ। এই চিকেনখিনি মই প্ৰথমে ভালদৰে ধুই 20 মিনিটৰ কাৰণে মেৰিনেট কৰি ৰাখিছিলোঁ। মেৰিনেট কাৰণতে মই বেছি বস্তু দিয়া নাই। ইয়াতে নিমখ, হালধি আৰু মিঠাতেল সানি থৈছিলোঁ। এটা পাত্ৰত মই ল'লোঁ জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ, লগতে ৰেড চিলি পাউডাৰ। গোটেইখিনি দি মই মিশ্ৰণটো বনাই ল'ম। বিশেষ একো দিব নালাগে। জিৰা, ধনিয়া আৰু ৰেড চিলি পাউডাৰ এইখিনি ভালদৰে মিহলাই অলপ পানী দি ল'লোঁ। এইখিনি এতিয়া দিব নালাগে, অলপ পিছত দিম। এতিয়া আমি যিখিনি মাংস আমি কেৰাহীত ফ্ৰাই কৰি আছিলোঁ, তাতে দিম আমি নহৰুৰ পেষ্ট আৰু আদাৰ পেষ্ট। এই আদা নহৰুৰ পেষ্টখিনি দি ভালদৰে মাংসখিনি লৰাই ল'ম। মছলাখিনি যাতে ভালদৰে মাংসৰ ভিতৰত সোমাই যায়, তেনেদৰে আমি প্ৰায় 10 মিনিটমান ফ্ৰাই কৰিব লাগিব। ফ্ৰাই কৰি লৈ পেলাই এতিয়া আমি যিটো মছলাৰ পেষ্ট বনাই লৈছিলোঁ, সেই মছলাখিনি দি পেলাই এইখিনি প্ৰায় 20 মিনিটৰ কাৰণে আমি ৰান্ধিবলৈ থ'ব লাগিব। এইখিনি হৈ গৈছে। 20 মিনিটৰ পিছত মই ইয়াত কাটি ৰখা এটা বিলাহী দিলোঁ। বিলাহীখিনি দি পেলাই আকৌ পুনৰ মই ভালদৰে লৰাই ল'লোঁ। এয়া আমাৰ প্ৰায় 50% মাংস কুক হৈয়ে গৈছে। এতিয়া এইখিনি ভালদৰে লৰাই প্ৰায় 10 মিনিটমানৰ কাৰণে আমি সিজিবলৈ দিম। মাংসখিনি আমাৰ সিজি গৈছে। এতিয়া কুকাৰত মই সেই সিজা মাংসখিনি অলপ অলপকৈ দি ল'লোঁ। এই মাংস অলপ দি ল'লোঁ আৰু আগতেই মই চাউল অলপ ধুই লৈছিলোঁ। সেই ধুই ৰখা চাউলখিনি ইয়াত দি দিলোঁ। আকৌ অকণমান মাংসৰ পৰা আমি গ্ৰেভি আনি ওপৰত দি ল'লোঁ। এতিয়া যিখিনি মই পিঁয়াজ ডিপ ফ্ৰাই কৰি থৈছিলোঁ, সেই পিঁয়াজখিনিও ইয়াত দি ল'লোঁ। আগতেই যিহেতু মই জ্বলা দিয়া নাই, গতিকে জ্বলাটো মই পিছত দিম। আৰু লগতে ইয়াতে মই 1 চামুচ দৈ ব্যৱহাৰ কৰিছোঁ। এতিয়া কাটি ৰখা কেঁচা জলকীয়াখিনিও ইয়াত একেলগে দি দিলোঁ। ওপৰত একেবাৰে আমাৰ 1 চামুচ ঘিউ দিলেই হৈ যাব। এয়া আমাৰ ঝটপট ৰেচিপিটো প্ৰায় 10 মিনিটমানৰ পিছতে খাবলৈ ৰেডি হৈ যাব। ইয়াতে এতিয়া মই আন্দাজমতে মোৰ যিটো জোখ চাউলৰ, সেই হিচাপে পানী দি ল'লোঁ। এতিয়া কুকাৰৰ ঢাকনিখন ভালদৰে লগাই লৈ ইয়াক এতিয়া মই 2টা চিটি আহিবলৈ দিম। ইয়াৰ প্ৰেছাৰ কুকাৰটো গেছত বহাই দিলোঁ। এতিয়া 2টা চিটি অহালৈ মই ৰ'ম, তাৰপিছত আপোনালোকে চাব। এয়া মোৰ 2টা চিটি আহি গ'ল আৰু মোৰ ৰেচিপিটো হৈ গৈছে। দেখিছে আপোনালোকে মই কি বনালোঁ। আপোনালোকে এইখিনি পোলাও বুলিও ক'ব পাৰে, বিৰিয়ানীও বুলি ক'ব পাৰে। মুঠতে খাবলৈ বিৰাটেই টেষ্টি হৈছিলে। আপোনালোকে ঘৰতে থকা সামগ্ৰীৰে এই ৰেচিপিটো বনাই খাব পাৰে বা আলহী দুলহী আহিলেও আপোনালোকে এনেদৰে বনাই খুৱাব পাৰে।